রাসেতে চলবো, চকলি তাতে চলবো, চাওতে চাওতে আহি পালাক ৰাস। নলবাৰীতে ধুমধামেৰে ৰাস পাতে, আপোনালোক সকলে জানে তো, অভিনেত্ৰী নলবাৰীৰ ৰাসত এজনী আহিছে, কোনি ভাই? নলবাৰীৰ ৰাস বুলি ক'লে বাৰু এটা নাম জানা, মাক আদা ৰাস বুলি আমি জানো। এইবাৰ মানে জাগা গুলা অলপমান বেলেগ কৰব বুলি শুনছো, কি কৰে কি নকৰে সকলোবিলাক চাই এহু বলকছো। ইফালে আমাৰ চিন্ময় ভেয় ৰেডি হল গোপিনীৰ লগত ৰাস চাবা, আৰু আহি পালো নলবাৰীৰ ৰাস মানে য'ত হয় ৰাস্তাতে আহি পালো। আৰু আহি পাই কিনে আপোনালোকে মানে নলবাৰীৰ ৰাস দি মানে যাওঁ বছৰ দেখা কিয় দেখা নাছিল জানেনে? মেইন মানে কাৰণটো হৈছে এইখন ব্ৰিজ আছে, এই ব্ৰিজখন মানে কাম চলিছিল, সেইকাৰণে দেখা নাই। এইবাৰ মানে বহুত ধুমধামেদি ৰাস হ'ব বুলি শুনছো, আৰু অলপ জাগা জাগা বদলাই দিছে। কলচোন জল কি হৈছে কি হয় না, চব চাই আহো। এইফালে মানে কাম চাম পুৰা তীব্ৰ গতিত চলি আছে, কিহৰ কাম কৰিছে? তো এই গেটৰ কাম কৰি আছো। তো ষ্টেজখনৰ এখনি চাওক কি বিশালকে কৰা হৈছে, কাৰণ আহিছে বলিউডৰ অভিনেত্ৰী হেমা মালিনী। ইয়াত আপোনালোকে সকলে বহুতে চিনে আৰু হেমা মালিনী, আৰু তেওঁ আহিছে, আৰু আহি থকাৰ কাৰণে মানে চাগে কাট তেওঁ নহয়, বহুত মানুহ আহিব নলবাৰীৰ ৰাস বুলি। এইবাৰ এইবাৰ বেলেগ হ'ব দে, ফালি দিব, মূৰ্তিটো ইলেক্ট্ৰনিক হ'ব বুলি শুনছোঁ। হেমা মালিনী বা যায় যায় উঠে, তাৰ আগতে মানে মই একবাৰ ষ্টেজখনত উঠি চালোঁ, মানে ঠিকে আছে মানে এইখন বিখ্যাত ষ্টেজৰ পৰাই নলবাৰীৰ ৰাসত বিভিন্ন গায়ক, বিভিন্ন অভিনেত্ৰী অভিনেতা গান গাব, কিবা গাব। ৰাস বুলি ক'লে মূৰ্তি মেইন হে, মূৰ্তি মেইন। আৰু ক'ত কি মূৰ্তি বনাইছে এতিয়া মূৰ্তি চাম গ'ল। ইফালে মূৰ্তিৰ দুনিয়াত আৰু ইয়াতে আছে অজস্ৰ অসংখ্য মূৰ্তি। শ্ৰীকৃষ্ণই যি লীলা খেলা কৰছিল, এই লীলা খেলাৰ মূৰ্তিবিলাক এতে আছে। এইটো চাওক কি খান মানে আছে, আৰু কালাৰিংটো দিলে ভাল লগা হয় না, এইটো বস্তু ৰাখি থৈছে ইয়াত। পালটো তাতে দিয়া হ'ব, মানে মূৰ্তিৰ তলত দিয়া হ'ব। প্ৰায় কিবা কানি আপোনালোকক দেখো পিছত ঘৰ ঘৰ সেই ঘৰ অ গরু হেতর হেয়র ঘরে তাই গরু মই ভাবছিলো মই ভাল বলি মাটির ঘর তা ঘর তো ঘরে না আপি যক চলিক ভাল বস্তু খাব নরাই না তোর নিচিনা মানুষের কারণে চলি বইয়া হয় 14 তারিখে বলিউড অভিনেত্রী হেমা মালিনীয়ে পদার্পণ করছে লাইভ, তার মানে রাত নৃত্য করিব ইয়ার এই সরাই তরাই নহয় গতিকে অলপমান উড়বা চেষ্টা করি তাবলক অলপ উড়ু মানে উড়ু মানে সেই আর উপর পর দেখো যদি আপনার নলবাৰীৰ আছে এবারে ভাবি আছে যে এইবারে মই চাকরিত উঠিম রা চাকরি না চকরি না আপি নয় দেখ বেলেগ চকরিত যদি উঠু বলে ভাবি আছে সেই চকরিত উঠবা লাগলে আপনার এবারে কিন্তু অল্প বেলেগত যাব লাগে রাস এতে চলবো চকরি তাতে চলবো মানে চকরি মানে বাবু তোক বাবু মই তুই আমার ঘর যাবি শুন কোন ঘর তোর আজ দেখো দেখো কোন দেখো হ্যাঁ আমাক ভাত খাব নামতা নিজৰ নিজৰ দায়িত্বত বিজি মাটি দিয়াই মাটি দি আছে মূৰ্তি বনাই মূৰ্তি বনাই আছে মানে চবৰ কামত বিজি দাদা কি কৰা হ'ব আপুনি এতিয়া মূৰ্তি থোৱা হ'ব না ভাওনা চাওনা কিবা হ'ব নেকি এনে বিশেষ কাৰ্যসূচীৰ বিষয়ে কি হ'ব নাজানো কি ধুনীয়া একদম সেই লোকে দিছে কি পাৰে মন্দিৰৰ ভিতৰত আছে মানে মেইন মন্দিৰটো ভিতৰত বৃন্দাবন খান নলবাৰীৰ ৰাসত স্পেচিয়েল এইবাৰ ধুনীয়া কৰিব বুলি শুনছো এতিয়া বানে আছে ইটা ভাল দেখা নাই কিন্তু ৰাতি আহি যিটো চাই মানে মজা লাগব ন সেইটো আপোনালোকে আহিব না কি বাবু আহি পালো মিন্ময়দাৰ দোকান মানে ৰাস আপোনালোকক দেখালো মানে ৰাসৰ প্ৰস্তুতি আপোনালোকে মানে আহিম নলবাৰী ৰাস চাবা সিদিনা আৰু বেলেগ হ'ব এতিয়া আছে বিকাশ দা মিন্ময়দাৰ দোকান আহিব কেনে হ'ব এইবাৰ ৰাস নলবাৰী এইবাৰ ধামাকা হ'ব কাৰণ ইমান বছৰৰ মূৰত হৈছে এইবাৰ মানুহগেলা মানে এক্সাইটেড হৈছে ৰাস চাবৰ কাৰণে এইবাৰ ধামাকা হ'ব আৰু আৰু হিমু মামা সেইটো অলপ গাই দিয়া চোন হিমু মামা আহিছে ঢোল পেঁপা বাজিছে তাকে দেখি ভাগিন হতে উলা হতে নাচিছে বঢ়িয়া ৰাস যিটো ৰাস বুলি কওঁ ৰাস মহোৎসৱটো চব জেগাতে বেলেগ বেলেগ হয় আমাৰ ইয়াতে যিটো ৰাস হয় অলপ মেলা টাইপত হয় আৰু যিটো আপাৰ চামৰ ফালে ৰাস হয় যোৱাবাৰ বিশ্বনাথ গৈছিলোঁ অলপ ভাওনা টাইপত হয় চাব লাগে বেলেগ বেলেগ তো যোৱাবাৰ বিশ্বনাথ চালোঁ এইবাৰ মাজুলীত চাম বুলি ভাবিছোঁ নেক্সট বাৰ পাৰোঁ যদি আমি মাজুলীৰ ৰাসত যাবলৈ চেষ্টা কৰিম মইদাৰ হ'বলৈ গৈছে 1 লাখ ছাবস্ক্ৰাইবাৰ আৰু 1 লাখ আৰু মই জানো নিজে 155টা ভিডিঅ'ত ধৰক গোটেই ভিডিঅ'টো ইমান ভাল নহয় কিছুমান ভিডিঅ' বেয়া হৈছে কাৰণ তেণ্ডুলকাৰে সদায় 100 নম্বৰে বহুতখিনি কষ্ট আছে ভিডিঅ' এটা ধৰক এনেই আৰু বনাই গ'লে নহয় তো বহুতখিনি চাব লাগে
বা মানুহক কেনেকুৱাকৈ আমি বস্তুখিনি ভালকৈ ইনফৰ্মেশ্যন দিব পাৰোঁ দেখুৱাব পাৰোঁ। তো ইমানখিনি কষ্ট কৰি কিনে ধৰক 1,00,000 মানে হ'ব আৰু। তো বহুত ভাল লাগিছে আৰু সকলোকে বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, যদি চেনেলটো নতুন চাই আছে ছাবস্ক্রাইব কৰিব নাকি ভাই। নতুন ছাবস্ক্রাইব কৰিব লগ পাব এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈকে টাটা বাই বাই কৰিবা মুম্বাই। বাই বাই। বিকাশ দা এইখিনিতে তোমাৰ এটা ফেমাস ডাইলগ শুনবা ইচ্ছা কৰছো ফেমাস।